নমস্কাৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই জাহ্নবী। পুনৰ দিল্লী ঘেৰাও কৰিবলৈ সাজু হৈছে হাজাৰ হাজাৰ কৃষক আৰু এবাৰ পুনৰ দিল্লী প্ৰৱেশত চেষ্টা চলাব হাজাৰ হাজাৰ কৃষকে কিয়নো কেন্দ্ৰৰ সৈতে আলোচনা চতুৰ্থবাৰৰ বাবে বিফল হৈছে কৃষকৰ আৰু কেন্দ্ৰৰ সৈতে আলোচনা বিফল হোৱাৰ পিছতে এতিয়া পুনৰ দিল্লী ঘেৰাও কৰিবলৈ সাজু হৈছে হাজাৰ হাজাৰ কৃষক আৰু দিল্লী প্ৰৱেশৰ বাবে এতিয়া পকলেন মেচিন আনিছে প্ৰশাসনৰ পকী দেৱাল পকী বেৰিকেড ভাঙিবলৈ পকলেন মেচিন লৈ আনিছে কৃষকে লৈ আহিছোঁ এই মুহূৰ্তৰ সবিশেষ। প্রশাসনৰ পকী বেৰিকেড ভাঙিবলৈ কৃষকে আনিলে পকলেন মেচিন আৰু পুনৰ এতিয়া দিল্লী প্ৰৱেশৰ বাবে চেষ্টা চলাব হাজাৰ হাজাৰ কৃষকে। প্ৰশাসনে নিৰ্মাণ কৰা পকী দেৱাল ভাঙি দিল্লী প্ৰৱেশৰ চেষ্টা কৰিব কৃষকে, যাৰ বাবে এতিয়া পকলেন মেচিন লৈ আহিছে কৃষকসকলে। কৃষকক ৰুধিবলৈ নিৰ্মাণ কৰি দিয়া পকী দেৱাল ভাঙি দিল্লী প্ৰৱেশৰ চেষ্টা কৰিব এতিয়া কৃষকে। কেন্দ্ৰৰ সৈতে আলোচনা বিফল হোৱাৰ পিছতে পুনৰ এতিয়া দিল্লী প্ৰৱেশৰ চেষ্টা কৰিব কৃষকসকলে। কৃষকে লৈ অনা পকলেন মেচিন জব্দ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে হাৰিয়ানা আৰু পাঞ্জাব আৰক্ষীক। পকলেন লৈ অনা অজ্ঞাত চালকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে। দিল্লী ঘেৰাও কৰাৰ বাবে আজি পুনৰ চেষ্টা কৰিছে হাজাৰ হাজাৰ কৃষকে আৰু পুনৰ এতিয়া দিল্লী ঘেৰাওৰ বাবে হাজাৰ হাজাৰ কৃষকে চেষ্টা কৰিছে। পুনৰ উত্তাল প্ৰতিবাদ কৰাৰ বাবে সাজু হৈ পৰিছে হাজাৰ হাজাৰ কৃষক। যি পৰিস্থিতিৰ সৃষ্টি হৈছিল প্ৰতিবাদ কৃষকৰ প্ৰতিবাদৰ বাবে পুনৰ সেই পৰিস্থিতিৰ সৃষ্টি হ'ব। আজি পুনৰ উত্তাল প্ৰতিবাদ কৰিবলৈ সাজু হৈছে আৰু আজি দিল্লী প্ৰৱেশৰ বাবে পুনৰ চেষ্টা কৰিব ক্ষোভিত কৃষকে। চতুৰ্থবাৰৰ বাবে আলোচনা বিফল হোৱাৰ পিছতেই পুনৰ প্ৰতিবাদৰ বাবে সাজু হৈছে এতিয়া কৃষক। কেন্দ্ৰৰ সৈতে চতুৰ্থবাৰৰ বাবে আলোচনা বিফল হোৱাৰ পিছত পুনৰ এতিয়া সাজু হৈ উঠিছে দিল্লীলৈ পুনৰ অগ্ৰসৰ হ'ব বুলি ঘোষণা কৰিছে এতিয়া কৃষকসকলে, যিহেতু আজি পুনৰ এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিব পাঞ্জাব হাৰিয়ানা সীমান্ত ইতিমধ্যে প্ৰশাসনে চিল কৰি দিয়া হৈছে আৰু কৃষকক সুধিবলৈ সম্পূৰ্ণৰূপে সষ্টম হৈ আছে প্ৰশাসন। হাৰিয়ানা দিল্লী সীমান্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে, প্ৰশাসন সীমান্ত চিল কৰি দিয়া হৈছে। হাৰিয়ানাৰ সাতখনকৈ জিলাত পুনৰ বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। সাতখনকৈ জিলাত ইণ্টাৰনেট সেৱা পুনৰ বন্ধ কৰি দিয়া হৈছে। পাঞ্জাব হাৰিয়ানাৰ যি সীমান্ত আছে সেই সীমান্তসমূহত ইতিমধ্যে চিল কৰি দিয়া হৈছে যিহেতু পকলেন মেচিন লৈ আহিছে এইবাৰ, কিয়নো প্ৰশাসনে নিৰ্মাণ কৰিছে পকী বেৰিকেড বা পকী দেৱাল আৰু সেই পকী বেৰিকেড বা সেই দেৱাল নিৰ্মাণ কৰিবৰ বাবে কৃষকসকলে এতিয়া পকলেন মেচিন লৈ আহিছে, যিহেতু এতিয়া কৃষকসকলে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিব। আৰু সেই দৃষ্টান্ত আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিম, যিহেতু এইদৰে পকলেন মেচিন লৈ আহিছে কৃষকসকলে আৰু প্ৰশাসনে যি নিৰ্মাণ কৰিছে পকী দেৱাল বা পকী বেৰিকেড যি নিৰ্মাণ কৰিছে কৃষকসকলক ৰোধ কৰিবৰ বাবে বা দিল্লী প্ৰৱেশত কৃষকসকলে বাধা প্ৰদান কৰিবৰ বাবে সীমান্ত সীমান্ত এইদৰে পকী বেৰিকেড নিৰ্মাণ কৰা হৈছে। যি পকী বেৰিকেড নিৰ্মাণ কৰাৰ বাবে এতিয়া এইদৰে পকলেন মেচিন লৈ অহা হৈছে। এই পকলেন মেচিনৰ জৰিয়তে পকী দেৱাল ভাঙি দিল্লী প্ৰৱেশৰ চেষ্টা কৰিব কৃষকসকলে, কিয়নো চতুৰ্থবাৰৰ বাবে কেন্দ্ৰৰ সৈতে যি কেন্দ্ৰৰ সৈতে যি আলোচনা সেই আলোচনা বিফল হৈছে আৰু কৃষকসকলৰ পিছতে পুনৰ আজি দিল্লী প্ৰৱেশৰ বাবে কৃষকসকলক বাধা প্ৰদান কৰিবলৈ যিহেতু নিৰ্মাণ কৰিছে দেৱাল নিৰ্মাণ কৰিছে বিফল হৈছে কৃষকসকলে সেই দাবীৰ সৈতে যি কেন্দ্ৰৰ সৈতে যি আলোচনা চলিছিল সেই আলোচনা কিন্তু বিফল হৈছে। প্ৰথমবাৰ দ্বিতীয়বাৰ দিল্লীত প্ৰৱেশৰ সকলোবোৰ পথ ইতিমধ্যে প্ৰশাসনে বন্ধ কৰি দিছিল, প্ৰতিটো সীমান্ত চিল কৰি দিছিল। সন্মুখীন সীমান্তত এক অৰাজকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল, কন্দুৱা গেছ নিক্ষেপ কৰা দেখিবলৈ পোৱা গৈছিল হাজাৰ হাজাৰ কৃষকৰ ওপৰত। আৰু আজি পুনৰ এতিয়া কৃষকসকলে এইদৰে প্ৰতিবাদ কৰিবলৈ সাজু হৈ উঠিছে, পুনৰ দিল্লী প্ৰৱেশৰ বাবে কৃষকসকল এইদৰে সাজু হৈ উঠিছে আৰু এইবাৰ এইদৰে পকলেন মেচিন লৈ আহিছে। এই দৃষ্টান্ত আমি দেখুৱাইছোঁ, পকলেন মেচিন লৈ আহিছে, যি অজ্ঞাত চালকে মেচিন লৈ আহিছে, অজ্ঞাত চালকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আৰু এই মেচিনৰ জৰিয়তে প্ৰশাসনে যি পকী দেৱাল বা পকী বেৰিকেড যি নিৰ্মাণ কৰিছে কৃষকসকলক ৰোধ কৰিবৰ বাবে, সেই বেৰিকেড ভাঙি দিল্লী প্ৰৱেশৰ বাবে চেষ্টা কৰিব, এই মেচিনৰ জৰিয়তে দিল্লী প্ৰৱেশৰ বাবে চেষ্টা কৰিব এই সকল কৃষকে। কিয়নো পাঞ্জাৱ হাৰিয়ানা সীমান্ত ইতিমধ্যে চিল কৰি দিয়া হৈছে আৰু বাৰে বাৰে আলোচনা বিফল হোৱাৰ পিছত এতিয়া পুনৰ এইদৰে
পুনৰ পৰিস্থিতি আৰু অধিক ভয়াৱহ হ'ব পাৰে বা পুনৰ উত্তাল পৰিবেশৰ সৃষ্টি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে।